নিশা ৰূপহীহঁতৰ বৰতলত অস্ত্ৰধাৰী ডকাইতৰ পদ ডকাইতিৰ ঘটনা। পিষ্টলধাৰী ডকাইতিৰ পদ আগবেটি লুটি নিয়ে 50,000 টকা। দুইজনীয়া ডকাইতৰ দলে পিষ্টল ধৰি লুটি নিয়ে আতাবুৰ ৰহমানৰ পৰা 50,000 টকা। আমবাগানৰ পৰা ৰূপহী অভিমুখে আহি থকা সময়ত মটৰচাইকেলেৰে আহি আগুচি ধৰে ডকাইতৰ দলটোৱে। মূৰত পিষ্টল ধৰি চোকা অস্ত্ৰৰে প্ৰসাৰ কৰি মাছ বিক্ৰী কৰি অনা 50,000 টকা লুট চলায় ডকাইতৰ দলটোৱে। দুইজনীয়া ডকাইতৰ দলটোৰ এজনৰ নাম জাহাংগীৰ বুলি জানিব পৰা গৈছে। নিশা ৰূপহীহঁতৰ বৰতলত অস্ত্ৰধাৰী ডকাইতৰ পদ ডকাইতিৰ ঘটনা। পিষ্টলধাৰী ডকাইতিৰ পদ আগবেটি লুটি নিয়ে 50,000 টকা। দুইজনীয়া ডকাইতৰ দলে পিষ্টল ধৰি লুটি নিয়ে আতাবুৰ ৰহমানৰ পৰা 50,000 টকা। আমবাগানৰ পৰা ৰূপহী অভিমুখে আহি থকা সময়ত মটৰচাইকেলেৰে আহি আগুচি ধৰে ডকাইতৰ দলটোৱে। মূৰত পিষ্টল ধৰি চোকা অস্ত্ৰৰে প্ৰসাৰ কৰি মাছ বিক্ৰী কৰি অনা 50,000 টকা লুট চলায় ডকাইতৰ দলটোৱে। দুইজনীয়া ডকাইতৰ দলটোৰ এজনৰ নাম জাহাংগীৰ বুলি জানিব পৰা গৈছে। কোন ঠাইত আছে আপুনি? জাহাংগীৰ বৰতল। আপুনি ক'ৰ পৰা আহিছে? নাম ক'ত যাব বিচাৰিছে?